দুচকীয়া বাহনৰ ক্ষেত্ৰত প্ৰণয়ন কঠোৰ আইন। কেন্দ্ৰীয় চৰকাৰৰ নতুন আইন অনুসৰি এতিয়া অসমতো দুৰ্ঘটনা প্ৰতিৰোধৰ বাবে কঠোৰ পৰিবহণ বিভাগ। কিন্তু এইখিনিতে উত্থাপন হৈছে এটা প্ৰশ্ন, কিমান আন্তঃগাঁথনিৰে পৰিপূৰ্ণ ৰাজ্যৰ পৰিবহণ বিভাগ? মটৰ ভেহিকল এমেণ্ডমেণ্ট এক্ট 2019, এই আইন উলংঘা কৰিলে সৰ্বাধিক 25,000 টকা পৰ্যন্ত হ'ব পাৰে জৰিমনা। নাবালক চালকে গাড়ী চলালে 25,000 টকা জৰিমনা ভৰাৰ লগতে বাতিল কৰা হ'ব বাহনৰ পঞ্জীয়ন। সুৰাপান কৰি গাড়ী চলালে ভৰিব লাগিব 10,000 টকাৰ জৰিমনা। অনুজ্ঞাপত্ৰ অবিহনে গাড়ী চলোৱা চালকে ভৰিব লাগিব 5,000 টকাৰ জৰিমনা। আনহাতে যান বাহন চলোৱাৰ সময়ত মোবাইল ফোন ব্যৱহাৰ কৰিলে চালকে ভৰিব লাগিব 5,000 টকা পৰ্যন্ত জৰিমনা। আনহাতে হেলমেট পৰিধান নকৰাকৈ দুচকীয়া বাহন চলালে জৰিমনা হ'ব 500 পৰা 1,500 টকা পৰ্যন্ত। দুচকীয়া বাহনত 3 জন উঠিলে পূৰ্বৰ 100 টকাৰ পৰিৱৰ্তে নতুন আইন অনুসৰি জৰিমনা হ'ব 500 টকা। আৰু এই নতুন আইন প্ৰণয়নৰ পিছদিনাই দিল্লীত একেদিনাই 4,000 যান বাহন চালকক জৰিমনা। কিন্তু অসমত কিমান? কিন্তু প্ৰশ্ন হৈছে, নতুন আইন প্ৰণয়নেৰে প্ৰকৃততে ৰোধ হ'বনে দুৰ্ঘটনা? উদণ্ড চালকক প্ৰতিহত কৰিবলৈ সক্ষম হ'বনে পৰিবহণ বিভাগ? কাৰণ এই পৰ্যন্ত ৰাজ্যৰ পৰিবহণ বিভাগৰ হাতত পৰ্যাপ্ত ইণ্টাৰচেপ্টাৰ নাই, নাই পৰ্যাপ্ত প্ৰদূষণ নিয়ন্ত্ৰণ কেন্দ্ৰ, বিজ্ঞানসন্মত গতিৰোধক নাই ৰাজ্যৰ বাটপথত। তেন্তে কেনেকৈ সাজু হৈছে ৰাজ্যৰ পৰিবহণ বিভাগ? আনহাতে দেওবাৰৰ পৰা সমগ্ৰ দেশৰ লগতে অসমতো প্ৰযোজ্য হোৱা যান বাহন নীতি নিয়মৰ নতুন সংশোধনী আইন সম্পৰ্কে এখন গুৰুত্বপূৰ্ণ সভা অনুষ্ঠিত হয় সোমবাৰে কামৰূপ মহানগৰৰ দ্বিতীয় কাৰ্যালয়ত। এই সজাগতা সভাত উপস্থিত থাকে গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য ডঃ নিৰ্মল কুমাৰ চৌধুৰী আৰু কটন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডঃ ভৱেশ গোস্বামীও। নতুন আইন সন্দৰ্ভত স্কুল কলেজ ৰাজহুৱা স্থানত বেনাৰ পোষ্টাৰিং কৰি সচেতনতা বৃদ্ধিৰ বাবে প্ৰয়াস কৰিব বুলিও জানিবলৈ দিয়ে কামৰূপ জিলা পৰিবহণ প্ৰাধিকৰণ সচিব বাপন কলিতাই। বেলতলাৰ পৰা সুব্ৰত কলিতাৰ ৰিপৰ্ট, DY365।